নমস্কার মই চক্রপানি পরাখর হয়তো আপোনালকে শুনিছে ধুলর গুমগুমনি বিহু নৃত্য লগতে ইমান ধুনিয়াটা পরিবেশ কি শুনিছে মই নাজানো কিন্তু মোৰ খুব বেছি ভাল লাগিছে মই বৰ্তমান উপস্থিত আছো ধেমাজিত আৰু ধেমাজিত অনুষ্ঠিত হৈছে 38 সংখ্যক অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদৰ উদ্যোগত ইয়াত কেন্দ্ৰীয়ভাৱে তেওঁলোকে ৰঙালী বিহু উদযাপন কৰিছে আৰু প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ নৃত্য ইয়াত প্ৰদৰ্শন কৰা হৈছে ইতিমধ্যে শোভাযাত্ৰা হৈ গ'ল শোভাযাত্ৰাৰ পিছত ইয়াত এনেধৰণে সকলোৱে বিহু নৃত্য পৰিৱেশন কৰিছে প্ৰত্যেকটো দলৰ কাষলৈ যাবলৈ চেষ্টা কৰিম আহক খুব ভাল লাগিছে পৰিৱেশটো আৰু 38 সংখ্যক অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদৰ এইভাগ ৰঙালী বিহু পরিকল্পনাটা সদায় থাকে বেলেগ বেলেগে এবার নতুনত্ব কি আছে আমি জাতীয়তাবাদী যুব ছাত্র পরিষদের এই বিহুখনে 38টা বসন্ত পার কৰিছে আমি প্রতি বছর এক নতুন পরিকল্পনা আমি এই অনুষ্ঠানটা চলাই আছো এবছর আমি পুনের যিমান জাতি জনগোষ্ঠী আছে তার প্রত্যেকটা জাতি জনগোষ্ঠী কিন্তু ধেমাজি জিলাখনত পায় গতিকে সেই গোটেই জাতি জনগোষ্ঠীখিনি আমি একলগ হওয়া একটা পরিকল্পনা লৈছিলোঁ আৰু এটা কার্যসূচী আমি চলাই গলো এই আজি কেইবছৰমানৰ পৰা আমাৰ ধেমাজি বিহুৱতীসকলে অসমৰ লতাশিলে হওক অসমৰ ডি ৱাই হওক অসমৰ প্ৰতিদিন টাইম হওক প্ৰতিটো বিহু অনুষ্ঠানলৈ আমালৈ এক মানে তেখেতলোকে গৌৰৱ কঢ়িয়াই আনিছে আমি তেনেকুৱা কালি 10গৰাকী বিহুৱতীক আমি সম্বৰ্ধনা জনাইছোঁ ৰাইজক চিনাকি কৰি দিছোঁ আজি সমন্বয় সাংস্কৃতিক শোভাযাত্ৰাই আমাৰ সমন্বয়টো আমি অটুট ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু আজি আপোনাক মাতি আমি এই অনুষ্ঠানটো আমি অসমৰ দবালৈ লৈ যাব বিচাৰিছোঁ কাৰণ অসমত থকা প্ৰতিটো জাতি জনগোষ্ঠী ধেমাজি জিলাখনত পায় গতিকে আমাৰ লগত আমাৰ কেন্দ্ৰীয় সমিতি নেতৃত্ব আছে আপুনি কেন্দ্ৰীয় আমি তেখেতৰ লগতো কথা পাতোঁ কওক দাদা কেনেকুৱা লাগিছে বিহুৰ শুভেচ্ছা দিলোঁ ধন্যবাদ আমিও আপোনাক বাৰ্তালাপৰ সমূহ পৰিয়ালক আমি যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ ফালৰ পৰা শেহতীয়াকৈ হ'লেও আমি অসমীয়া বাপতি কাকখন বহাগ বিহুৰ শুভেচ্ছা জনাইছোঁ বিশেষকৈ চাওক অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যি ধেমাজি জিলা সমিতিৰ উদ্যোগত অধৰাঞ্চলিক সমিতি আৰু ধেমাজিবাসী ৰাইজৰ সহযোগত অনুষ্ঠিত কৰা এই বিহু সন্মিলনখনে ইতিমধ্যে 37টা বৰ্ষ অতিক্ৰম কৰি 38 বৰ্ষৰ বহি দিলেহি এই বিহুখনে এটা অতি এটা অন্য এটা বিশেষ অতি আমাৰ বিশেষকৈ এটা ঐতিহ্য আমাৰ বহন কৰি আহিছে যে যিখন আমাৰ বিশেষকৈ এখন ধেমাজি ঐতিহ্যপূৰ্ণ কাছাৰ মৈদান এই কাছাৰ মৈদানত আমি প্ৰতিটো জাতি জনগোষ্ঠীক একত্ৰিত কৰি সমন্বয় সাংস্কৃতিক শোভাযাত্ৰা ইয়াত উলিয়াওঁ বাহিৰ কৰাওঁ আৰু তাৰ লগে লগে তাৰপিছতে আমি সকলো জাতি জনগোষ্ঠীক লৈ জনগোষ্ঠীয় সমাৰোহ পাতোঁ আৰু তাৰ লগে লগে আমি কি কৰোঁ আমাৰ এই বিগত যি দুটা আমাৰ সাংস্কৃতিক কাৰ্যসূচী ইয়াত আমি প্ৰতিযোগিতা কিন্তু অনুষ্ঠান কৰোঁ ইয়াত আমি বিভিন্ন অনুষ্ঠানত পুরস্কার প্রাপ্ত যখন নাচনী বা যখন বিহুয়া বা যখন যাক আমার বিহু দল বা গাভর বিহু দল তখন আমি আমন্ত্রণ জানাই ইয়াত প্রদর্শনের ব্যবস্থা করো আমি আমি প্রতিযোগিতারপা কিন্তু আমি আঁতৰি আছো খুব ভাল লাগে মঞ্চ বিহুৰ বিপৰীতে এনেকে যেতিয়া মুকলি পথাৰত বিহু মৰা হয় খুব বেছি ভাল লাগে প্ৰত্যেকটো দলৰ কাষলৈ যাবলৈ চেষ্টা কৰিম আৰু এয়া হৈছে ধেমাজিৰ কাছাৰী মৈদান কাছাৰী মৈদান আৰু এই মৈদান ক্ষেত্ৰতে অনুষ্ঠিত হৈ আছে যাওঁ দলে দলে আহক ভালকৈ শুনাব লাগিব তোমালোকৰ কোনটো দল আমাৰ ৰংচঙীয়া হুঁচৰি দল ৰংচঙীয়া হুঁচৰি দল আহক আহক খুব ধুনীয়া ইয়াৰ নাচনীয়ে নাচিয়ে আছে খুব ধুনীয়াকৈ ইমান ভাল পৰিৱেশ মই মঞ্চ বিহুতকৈ এনেকৈ মুকলি বিহু খুব বেছি ভাল পাওঁ নিশ্চয় আপোনালোকৰ ভাল হ'ব কোনটো দলৰ পৰা আহিছা তোমালোক জনাবৰ আৰু তোমালোকে কোনটো জাতিক বিলং কৰিছা হাজং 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 আহক মাজলৈ সোমাই যাওঁ এইফালে গাই আছে কোনোবা কোনোবাই কিবা এফাকি শুনাই দিয়া ধন্যবাদ তোমালোকে ক'ৰ পৰা আহিছা আমি জয়ংপুৰ পৰা আহিছো ভাল লাগিছে এইটো কি বুলি কয় ঢোল কি ঢোল ঢোলক হাজং দল ঢোলক বুলি কয় আন এটা দলৰ মাজলৈ যাওঁ বোলো ভাল লাগে ন ভাল লাগে ভাল যথেষ্ট ভাল লাগে তাতে আমাৰ ধেমাজি সকলো আহিছে খুব ধুনীয়াকৈ নামটো কোৱা নামটো কোৱা পিংকী কলিতা নচা নাই যে নাচি আছো ভালে আহিছো বেলেগ এটা দললৈ নিমা মাৱৈ নিমা
কৰ পৰা হৈছে আপোনালোক আমি বৰলনি বৰগাম দেৰগা পাইছো আৰু কোনটো জাতিৰ পৰা আহিছে আমি দেউৰি জাতি দেউৰি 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 এয়া দেউৰি দেউৰি বিহু ইয়াত প্ৰদৰ্শন কৰা হৈছে দেউৰিসকলে খুব ধুনীয়াকৈ মুকলি পথাৰত আৰু ইয়াত ধেমাজিৰ কাছাৰী ময়দানত বিহু প্ৰদৰ্শন কৰিছে দেউৰি বিহু এইফালে যাওঁ এওঁলোক ক'ৰ পৰা আহিছে জানো তোমালোক ক'ৰ পৰা আহিছা ধেমাজি ধেমাজি আৰু জেং বিহু এফাকি শুনাই দিয়া এফাকি শুনোৱা ভালকৈ এফালে মৰাণসকল আহক আহক এফালে আহক কেনেকুৱা লাগিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে এনেকৈ মুকলি বিহু হ'লে বেছি ভাল লাগে বেছি ভাল লাগে হয় হয় আৰু আপোনালোকৰ ভালেই লাগিছে ভাল লাগিছে নচা নাই নাচিম আৰু এতিয়া আহিছোঁ এয়া মৰাণসকল লাগি আছে এফালে শুনি লওক অকলে মই থাকোঁতে অকলে মই থাকোঁতে দাঙে নু ভেদাঙে যাবি ঠিক আছে এয়া মৰাণসকলৰ বিহু এফালে এফালে আকৌ এফালে চেলফি উঠি আছে অঁ উঠি লোৱা উঠি লোৱা ময়ো উঠিম লবা কেনেকুৱা লাগে মুকলি বিহু কেনেকুৱা লাগে ভালে লাগে ভাল লাগে ৰাতি ৰাতিৰ ষ্টেজৰ বিহু ভাল লাগে নে মুকলিকে এনেকৈ ভাল লাগে মুকলিকে ভাল লাগে ভাল লাগে ন ঠিক আছে আন এফা ইয়া ইয়া আহোম কৃষ্টি দল আহিম আহোম কৃষ্টি দল এওঁলোকৰ মাজলৈ সোমাওক শুনাওক বিহু এফাকি শুনাওক ধুনীয়াকৈ ধুনীয়াকৈ কৈছে নে হল মুগাৰে মহ ভাগৰ বিহু ধন্যবাদ নাচি থাকক আপোনালোকে অঁ ফটো এখন মাৰি লওঁ ফটো মাৰি লওঁ তাৰপিছতে আমি বেলেগ এটা জেগালৈ যাম ধুনীয়া দাদা খুব ভাল লাগিছে একদম পৰম্পৰাগত সাজপাৰ পৰিধান কৰি হাতত হেংদাংখন লৈ নামটো কওক এবাৰ মোৰ নামটো চাউলবৰাম দিহিঙি কেনেকুৱা লাগে মুকলি বিহুলৈ আহি পেলাই মুকলি বিহু আহি নিশ্চয় ভাল লাগে চব জনগোষ্ঠীবিলাক বিভিন্ন ৰকমৰ নিজৰ জাতীয় কৃষ্টি পৰিদৰ্শন কৰে সেয়া নিশ্চয় ভাল লাগে মুকলি বিহুত সেইকাৰণে চবেই অহাটো বাধ্যতামূলক আজিৰ যুগত আপুনি একদম ৰজাৰ সাজত আহিছে আহোমৰ ৰজাৰ নিচিনাকৈ আহিছে হয় আমাৰ যিটো লেংডন টাই আহোম কৃষি দল এই দলটো আমি এতিয়া পৰিৱেশন কৰি আছোঁ আমি লাইলুংখাম নৃত্য পৰিৱেশন কৰোঁ আৰু আমি ৰাগ চাংমাই পৰিৱেশন কৰোঁ আমি কেইবাটাও বিভিন্ন হেৰি কৰোঁ অংশগ্ৰহণ ধন্যবাদ ভালে থাকক ধন্যবাদ ক'ৰ পৰা আহিছে আপোনালোক উত্তৰ নলবাৰী ৰাভা গাঁৱৰ পৰা ৰাভা হয় ৰাভা কৃষ্টি দেখুৱাইছোঁ বাৰু লগাৰে তঞ্চা নাঙি তঞ্চা কোনি সময় তঞ্চা নাঙি তঞ্চা নাঙি তঞ্চা কোনি সময় তঞ্চা নাঙি যোগিনি যোগনি তঞ্চা যোগিনি যোগনি তঞ্চা জব জব সাইমন রমজা দাম হালাইমন জব জব সাইমন রমজা দাম হালাইমন দুপুনানি জতিনি ফরফর জোপিনি জবনি ধন্যবাদ ৰাভাসকলে নৃত্য পৰিৱেশন কৰি আছে ভাল লাগিছে এইবাৰ যাওঁ আৰু এটা দলৰ কাষলৈ এটা কথা কৈ লওক মোক মই ভিডিঅ' বনাই আছোঁ মুকলি বিহু ভাল লাগে নে মঞ্চৰ বিহুবিলাক ভাল লাগে আচলতে মুকলি বিহুৱে ভাল লাগে কাৰণ সকলোৱে মনৰ ভাৱটো মুকলি বিহুত প্ৰকাশ কৰিব পাৰে মানে কথাটো হ'ল কি ষ্টেজত হ'লে মানে সকলো মানুহে চাই থাকে খুব তীক্ষ্ণ দৃষ্টিৰে চাই থাকে কিন্তু মুকলি বিহুত সকলোৱে মনৰ ভাৱ উজাৰি পেলাই মানে মানে ফূৰ্তি কৰিব পাৰে সেইকাৰণে মুকলি বিহু ভাল লাগে থেংক ইউ মই এতিয়া বেলেগলৈ যাওঁ আকৌ আহা এইবাৰ ক'ত যাম ইয়াতো আছে জেং বিহু মাৰি আছে কোনোবা কোনোবাই
বাহ জোসত নাচি আছে খুব জোসত গাই আছে সবে একদম ধুনীয়াকৈ নৃত্য কৰি আছে আৰু মুকলি বিহুৰ এইটোৱে এটা বিশেষত্ব সকলো জাতি জনগোষ্ঠীৰ লোক একেলগে এখন পথাৰত আহি মুকলিভাৱে বিহু যেতিয়া প্ৰদৰ্শন কৰে সেইটো এটা বেলেগ ধৰণৰ পৰিৱেশ হয় তাতে বতাহজাক মাৰি আছে একদম মজা লাগিছে মানে নেপালে গুৰ্খাসকলে নেপালীসকলে তেওঁলোকৰ কৃষ্টি ধৰি ৰাখিছে ইয়াত প্ৰদৰ্শন কৰি আছে এইফালে আহক আৰু আছে আৰু আছে মিচিং হৈ গ'ল বঢ়িয়া বঢ়িয়া এনেকুৱা ভাল লাগিছে নাচি নহয় বহুত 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 ভাল লাগিছে অকল মিচিংসকলে তেওঁলোকৰ পৰম্পৰাগত নৃত্য প্ৰদৰ্শন কৰিছে আৰু এটা কথা মই দেখি আছোঁ যে ইয়াতে কেইগৰাকীমান নাচনি আছে তেওঁলোকে প্ৰত্যেকটো দলৰ ওচৰত গৈ পেলাই নাচি আছে সেইটো ভাল লাগিছে সকলোৱে মিলি জুলি ভাল লাগিছে হেই পানেম দিন নাং না মই মারি হমক সেলু আহোমসকলে নিজৰ টাই ভাষাৰে তেওঁলোকৰ বিহুৰ গীতসমূহ গাইছে আৰু তাতে নৃত্য কৰিছে সকলোৱে খুব ভাল লাগিছে সকলোকে দেখি পৰম্পৰাগত সাজপাৰ পৰিধান কৰি আহিছে আৰু মুকলিভাৱে মই আকৌ কৈছোঁ ধেমাজিৰ কাছাৰী মৈদানত মুকলিভাৱে ৰঙালী বিহু উদযাপন কৰা হৈছে খুব ধুনীয়া ভাল লাগিলে এইফালে আছে যুৱতীসকল বহমথুৰি নামৰে কঠীয়া তুলু সমনীয়া নামৰে কঠীয়া তুলু সমনীয়া নামৰে ঐ কঠীয়া নামৰে ঐ কঠীয়া তুলু ঐ বনৰে দেৱতা দাইন ধৰিবা বনৰে দেৱতা দাইন ধৰিবা বিহুতে ঐ বলিয়া
লাই ওই লিহিরি সুজলৈ সেৱা লাই ওই লিহিৰি সদলৈ সেৱা লাই ওই লিহিৰি গুৰুলৈ সেৱা কৰোঁ লাই ওই লিহিৰি সঠিয়া পৰতে লাই ওই লিহিৰি চাৰিহাল গোসানী লাই ওই লিহিৰি লাই ওই লিহিৰি তালৈকো সেৱা কৰোঁ। এনেকৈয়ে মুকলি বিহু শেষ হোৱাৰ দিশে আগবাঢ়িছে আৰু খুব ভাল লাগিলে, মোৰ খুব বেছি ভাল লাগিলে আৰু প্ৰায় হাজাৰ হাজাৰ লোক আহি উপস্থিত হ'ল মুকলি বিহুত অংশগ্ৰহণ কৰিলে আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ এই 38 সংখ্যক যি মুকলি বিহু ইয়াত প্ৰদৰ্শন কৰা হ'ল এই দৃশ্যখিনি দেখুৱাবলৈ মই আপোনালোকক চেষ্টা কৰিলোঁ। ইমানেই বিহু হুঁচৰি দল একেলগে ইয়াত বিহু মাৰি আছে, শেষৰ দলটোৰ ওচৰলৈ আহিছোঁ। এবাৰ কোনফালে গাইছে? বিহু মাৰি থাকিবৰ বিহু মাৰি থাকিবৰ মন ঐ হাহু এক থাকি দি বিহু লৈ আহিলি ঘৰত গৈ দেখিবি ধুঁৱলি কুঁৱলি হাহু এক থাকি দি বিহু লৈ আহিলি ঘৰত গৈ দেখিবি ধুঁৱলি কুঁৱলি হাহুৰে যিজনী চাট চকুৱা শহুৰে যিটোহে মেচি ডাগুৰ ঐ আই ঘৰত আছিলো ভৰি ভৰি তুলি ভৰি ভৰি তুলি খাইছিলো গাখীৰৰ ভাত তোমালৈ আহি মই এথাক বাণীয়ে ঠানিয়ে বাণী হাহুৱাই কেতেৰা মাত শহুৱে নিদি নদীত গাধু বলে নদীত গাধু বলে পিছলি পৰিমে। ধন্যবাদ। এই মুকলি বিহু বেছি ভাল লাগে নাই বাৰু? ইমান ধুনীয়াকৈ মুকলি বিহু ভাল লাগে নাই? মঞ্চ বিহুতকৈ মুকলি বিহু ভাল লাগে নাই? লাগে বুলিয়ে ক'ব অকল, হয়নে? ভাল লাগিলে, খুব বেছি ভাল লাগিলে। আমাৰ এইফালে মন বিকাশো আহিছে, বিহু ড্ৰেছ পিন্ধি অহা নাই বোলে আজি। মুকলি বিহু বেছি ভাল লাগে নাই কোৱা? মুকলি বিহু নিশ্চিতভাৱে ভাল লাগে আৰু প্ৰথম কথা হ'ল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যিখন বিহু সকলোৱে অতি উৎসাহে বাট চাই ৰয়ে আৰু কাৰণ বিশেষকৈ জনগোষ্ঠীয় সাংস্কৃতিক সমাৰোহ যথেষ্ট উলহ মালহেৰে ইয়াত অনুষ্ঠিত হয় কিন্তু পৰিস্থিতিৰ বা তাগিদাত যিহেতু সকলোৱে কৰ্মব্যস্ত তেনে মুহূৰ্তত আচলতে উপস্থিতি কম কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে এখন অতিকৈ এখন পুৰণি বিহু আৰু এই পুৰণি বিহুখনৰ প্ৰতি সকলোৱে আচলতে বাট চাই ৰৈ থাকে। নিশ্চয় নিশ্চয়। ধন্যবাদ। মুকলি বিহু বেছি ভাল লাগে নাই কোৱা? আমি মুকলি বিহুৱে ভাল পাওঁ। মুকলি বিহু ভাল হয়? মুকলি বিহু বেছি ভাল লাগে? নিশ্চয় নিশ্চয় মুকলি বিহু ভাল লাগে কাৰণ তাত এটা মানে সকলোৱে বিচৰা এটা অনুষ্ঠান হয়। হয়।